হ্যালো স্টুডেন্ট, এটি ভিডিওতে আলোচনা করিম দশম শ্রেণী বিজ্ঞানের জীবন প্রক্রিয়া চ্যাপ্টারের অতিরিক্ত কোশ্চেনবিল আমি আলোচনা করিম। সাই যাব এটাকে কি কি অতিরিক্ত কোশ্চেন আছে এইকটা আমি এই ভিডিওত আলোচনা করিম। দুটা পার্ট থাকিব, পার্ট ওয়ান আর পার্ট টু। পার্ট ওয়ানত তোমালোকে মিনিমাম 40টা কোশ্চেন দিম আর পার্ট টুত তোমালোকে 40টা কোশ্চেন থাকিব। চাই লো এটা কই কোশ্চেন আমি। এক নম্বর কোশ্চেন কি আছে, জীবন প্রক্রিয়া কি, জীবন প্রক্রিয়া মানে কি এইটা আমাক সুদিছে। স উত্তর কি লিখল চাই লো, উত্তর জীবন রক্ষার বাবে যা কার্য অব্যাহত থাকিব লাগে সেইবিলাক কার্যক একত্রিতভাবে জীবন প্রক্রিয়া বলে। হয়ে গেল এইটা আমার আনসার। এটা দুই নম্বর কোশ্চেনটা কি আছে, জীবন প্রক্রিয়ার দশা বা খাপবিলাক উল্লেখ করা। অর মানে দুটা কোশ্চেন আমার যিকোনো দুটা কোশ্চেন দিব, কিন্তু উত্তর কি হবো এটাই হবো, জীবন প্রক্রিয়ার বিলাক কি কি। সো উত্তরত আমি কি লিখলো চাই লো, উত্তর জীবন প্রক্রিয়াবিলাক হল পরিপুষ্টি, সহন, পরিবহন আর রেশন। এইটা আনসার হয়ে গেল। এটা সব তোমালোক তিন নম্বর কোশ্চেনটা কি আছে, তিন নম্বর কোশ্চেন পরিপুষ্টি কি, ই কেই প্রকার আর কি কি। উত্তর জীবয় জি প্রক্রিয়ার দ্বারা আহার গ্রহণ পাচন আর পোষণের জড়িয়ে পুষ্টি লাভ করে সেই প্রক্রিয়াক পরিপুষ্টি বলে। ই দুই প্রকার কি কি, তোমার পরিপুষ্টি দুই প্রকার হব পারে কি কি সেইকটা চাই লোক, স্বপুহীয় পরিপুষ্টি, পরপুহিত পরিপুষ্টি। এটা আনসার হয়ে গেল। তারপর চাই লোক কি কোশ্চেন আছে আমার, চারি নম্বর কোশ্চেনটো পাচন কি। উত্তর খাদ্যর জটিল উপাদানবোরক ইহতর সরল অবস্থালে পরিবর্তন করা জৈবিক প্রক্রিয়াক পাচন বলে। এটা আনসার হয়ে গেল। তারপর চাই লোক কি কোশ্চেন আছে আমার, পাঁচ নম্বর কোশ্চেনটি কি আছে, রেশন কি। উত্তর যি প্রক্রিয়ার দ্বারা জীবদেহর অনাবশ্যকীয় পদার্থব জীবদেহরপর বর্জন করা হয় সেই প্রক্রিয়াক রেশন প্রক্রিয়া বলে। এটা আনসার হয়ে গেল। লাস্ট মানে সিক্স নম্বর কোশ্চেনটি কি আছে এই চাই লোক, তারপর আমি সেভেন নম্বর কোশ্চেনত যাম। সিক্স নম্বর কোশ্চেনটি কি আছে, সহন কি। উত্তর জীবদেহ কোষের ভিতরত খাদ্য বস্তুর অনুনিহিত থকা শক্তি উন্মুক্ত করা প্রক্রিয়াক সহন বলে। এটা আনসার হয়ে গেল। এটা সাত নম্বর কোশ্চেনটা চা, স্বপুহী জীব কাক বলে, অর স্বপুহী কি, মানে স্বপুহী জীব কাক বলে আর স্বপুহী কি দুইটা কোশ্চেন এটাই, কিন্তু আমার উত্তর এটা হব। উত্তর যাক জীবয় সরল অজৈবিক উত্তর জৈব রাসায়নিক বিক্রিয়া ঘটায় খাদ্য আহরণ করা জীববোরক স্বপুহী জীব বলে। এটা আনসার হয়ে গেল। এটা চাওয়া এইট নম্বর কোশ্চেনটো, পরপুহী জীব কাক বলে। উত্তর যাক জীবয় খাদ্যর জটিল অবস্থা সরল অবস্থালে পরিবর্তন করবলে জীবয় জৈব অনুঘটক ব্যবহার করে এই জৈব অনুঘটকবূরক উৎসেচক বলে। এনে ধরনের খাদ্য আহরণ করা জীববোরক পরপুহী জীব বলে। এটা আনসার হয়ে গেল। এটা চাই লো নেক্সট কি আছে আমার কোশ্চেন। এটা চ ন নম্বর কোশ্চেনটো, উৎসেচক কি, এটি মোস্ট ইম্পর্টেন্ট দে মেট্রিকত আহে উৎসেচক কি। চাই লো উৎসেচক মানে কি, উত্তর খাদ্যর জটিল অবস্থা সরল অবস্থালে পরিবর্তন করবলে জীবয় জৈব অনুঘটক ব্যবহার করে এই জৈব অনুঘটকবূরক উৎসেচক বলে। এটা আনসার হয়ে গেল। এটা চা টেন নম্বর কোশ্চেনটো কি আছে, দশ নম্বরটো স্বপুহীয় পরিপুষ্টি কাক বলে উদাহরণ দিয়া। উত্তর অজৈব অনুরপর নিজের খাদ্য সংশ্লেষণ করা পুষ্টিক স্বপুহীয় পরিপুষ্টি বলে, উদাহরণ সেউজীয়া উদ্ভিদ আর কিছু ব্যাকটেরিয়া। এটা আনসার হয়ে গেল। এটা চাই লো ইলেভেন নম্বর কোশ্চেনটো কি আছে, ইলেভেন নম্বর কোশ্চেনটো চাও, পরপুহিত পুষ্টি কাক বলে উদাহরণ দিয়া। উত্তর পরপুহিত পুষ্টি মানে হল নিজের খাদ্য সংশ্লেষণ করিব নোৱাৰে যদিও আন জীবদেহরপর খাদ্য সংগ্রহ করে, উদাহরণ মানুহ, উকনি, আকাইলতা, চিকরা, জোক আর ভিটাবিলু। এটা আমার আনসার হয়ে গেল। এটা তোমালোক টুয়েলভ নম্বর কোশ্চেন চা কি আছে, হালুক সংশ্লেষণ কি, এই প্রক্রিয়া সংগঠিত হওয়া কার্যসমূহ কি কি। এই মোস্ট ইম্পর্টেন্ট কোশ্চেন, এই মেট্রিকত বহুতবার আসছিল দে। উত্তর সেউজীয়া উদ্ভিদে পাতর কোষত
বহি পরিবেশৰ পৰা কাৰ্বন ডাই অক্সাইড আৰু পানী শোষণ কৰি সূৰ্যৰ পোহৰ আৰু পত্ৰহৰিতৰ উপস্থিতিত কাৰ্বহাইড্ৰেট উৎপন্ন কৰা প্ৰক্ৰিয়াক আলোক সংশ্লেষণ বোলে। এইটো হ'ল আমাৰ আলোক সংশ্লেষণৰ সমীকৰণ, মানে কাৰ্বন ডাই অক্সাইড পানীৰ লগত বিক্ৰিয়া কৰি ক'ত কৰিব, মানে সূৰ্যৰ পোহৰ লাগিব আৰু পাতৰ উপৰিভাগত কি পত্ৰহৰিত থাকে, যিটো সেই পত্ৰহৰিতত আলোক সংশ্লেষণটো প্ৰস্তুত কৰিব, প্ৰস্তুত কৰি কি উৎপন্ন কৰিব, গ্লুক'জ, অক্সিজেন আৰু পানী উৎপন্ন কৰিব। তাৰপিছত চোৱা নেক্সট কি আছে আমাৰ, যে আলোক সংশ্লেষণত তোমাৰ মানে তিনিটা ঘটনা সংঘটিত হ'ব, সেইকেইটা কি কি চাই লওঁ। চোৱা আলোক সংশ্লেষণৰ সময়ত হোৱা তিনিটা মুখ্য ঘটনা হ'ল, এক নম্বৰ পোহৰ শক্তিক পত্ৰহৰিতৰ দ্বাৰা শোষণ, দুই নম্বৰ পোহৰ শক্তিক ৰাসায়নিক শক্তিলৈ পৰিৱৰ্তন আৰু পানীৰ অণুক হাইড্ৰজেন আৰু অক্সিজেনৰ পৃথকীকৰণ, তিনি নম্বৰ কাৰ্বন ডাই অক্সাইড বিজাৰণৰ দ্বাৰা কাৰ্বহাইড্ৰেট উৎপন্ন, এইটো আমাৰ এনচাৰ হৈ গ'ল। এতিয়া চোৱা থাৰ্টিন নম্বৰ কুৱেশ্যনটো কি আছে, থাৰ্টিন নম্বৰ কুৱেশ্যন উদ্ভিদৰ পাতত থকা সেউজীয়া বৰণৰ বিন্দুবিলাকক কি বোলে, এইটো কুৱেশ্যন আহিছিল মেট্ৰিকত, কি কৈছে উদ্ভিদৰ পাতত থকা সেউজীয়া বৰণৰ বিন্দুবিলাকক কি বোলে, হৰিত কণা। চোৱা উত্তৰত কি লিখিলোঁ চাই লওক, উত্তৰ হৰিত কণা। চৈধ্য নম্বৰ কুৱেশ্যনটো কি আছে আমাৰ, উদ্ভিদে কোষত থকা শক্তিখিনি কি হিচাপে সঞ্চিত কৰি ৰাখে, উত্তৰ শ্বেতসাৰ। তাৰপিছত ফিফটিন নম্বৰ কুৱেশ্যনটো চাই লওক, মানুহৰ দেহত খাদ্য কি হিচাপে সঞ্চিত হৈ থাকে, উত্তৰ গ্লাইক'জেন। তাৰপিছত চাবা ছিক্সটিন নম্বৰ কুৱেশ্যনটো, উদ্ভিদৰ পাতত থকা সৰু সৰু ৰন্ধ্ৰবিলাকক কি বোলে, উত্তৰ পত্ৰৰন্ধ্ৰ। তাৰপিছত ছেভেণ্টিন নম্বৰ কুৱেশ্যনটো চাওঁ, পত্ৰৰন্ধ্ৰ কি, উত্তৰ উদ্ভিদৰ পাতৰ উপৰিভাগত থকা সৰু সৰু ৰন্ধ্ৰবিলাকক পত্ৰৰন্ধ্ৰ বোলে, এইটো আমাৰ এনচাৰ হৈ গ'ল। এতিয়া চাবা এইটিন নম্বৰ কুৱেশ্যনটো, উদ্ভিদে কেনেদৰে কাৰ্বন ডাই অক্সাইড অৱশোষণ কৰে, অৰ উদ্ভিদে কেনেদৰে কাৰ্বন ডাই অক্সাইড আহৰণ কৰে, মানে কুৱেশ্যন তোমাৰ দুটা এনচাৰ কিন্তু এটাই হ'ব, উত্তৰ উদ্ভিদে পত্ৰৰন্ধ্ৰৰ সহায়ত বায়ুমণ্ডলৰ পৰা কাৰ্বন ডাই অক্সাইড গেছ লেপন প্ৰক্ৰিয়াৰে শোষণ কৰে, এইটো আমাৰ এনচাৰ হয়। এতিয়া টুৱেণ্টি নম্বৰ কুৱেশ্যনটো চাবা, যি অংগৰ দ্বাৰা উদ্ভিদে শ্বাস প্ৰশ্বাস গেছৰ আল সলনি কৰে তাৰ নাম লিখা, অৰ মানে কুৱেশ্যন দুটা হ'ব, এনচাৰ কিন্তু এটাই হ'ব, উদ্ভিদে কি অংগৰ দ্বাৰা গেছৰ আদান প্ৰদান হয়, উত্তৰ পত্ৰৰন্ধ্ৰ। টুৱেণ্টি ওৱান নম্বৰ কুৱেশ্যনটো চাওঁ, লালটিত থকা পাচক উত্তেজকবিধৰ নাম লিখা, উত্তৰ লালটি এমাইলেছ। এতিয়া টুৱেণ্টি টু নম্বৰ কুৱেশ্যনটো চাবা, পাক গ্ৰন্থি কি, উত্তৰ পাকস্থলীত পাচকৰ নিহৰণ কৰা গ্ৰন্থিবোৰক পাক গ্ৰন্থি বোলে, এতিয়া মানে আনচাৰ হৈ গ'ল। এতিয়া টুৱেণ্টি থ্ৰী নম্বৰ কুৱেশ্যনটো চাবা, অগ্নাশয় গ্ৰন্থিয়ে নিহৰণ কৰা অগ্নাশয় ৰহত প্ৰ'টিন বিশ্লেষী আৰু চৰ্বি বিশ্লেষী উত্তেজকবিধৰ নাম লিখা, উত্তৰ প্ৰ'টিন বিশ্লেষী উত্তেজকবিধৰ নাম হ'ল ট্ৰিপচিন আৰু চৰ্বি বিশ্লেষী উত্তেজকবিধৰ নাম হ'ল লাইপেজ, এইটো আমাৰ এনচাৰ হৈ গ'ল। এতিয়া চোৱা টুৱেণ্টি ফ'ৰ নম্বৰ কুৱেশ্যনটো, শ্বহন কি, ই কেই প্ৰকাৰ আৰু কি কি, এনচাৰ জীৱদেহ কোষৰ ভিতৰত খাদ্য বস্তুৰ অণুত নিহিত থকা শক্তি উন্মুক্ত কৰা প্ৰক্ৰিয়াক শ্বহন বোলে। ই দুই প্ৰকাৰ, মানে শ্বহন দুই প্ৰকাৰ, সবাচ্ছন অবাচ্ছন। এতিয়া টুৱেণ্টি ফাইভ নম্বৰ কুৱেশ্যনটো চাবা, পাতৰ প্ৰস্থচ্ছেদৰ চিত্ৰ আঁকি বিভিন্ন অংশৰ নাম লিখা, এইটো তোমালোকৰ মেট্ৰিকত আহিছিল টু থাউজেণ্ড টুৱেণ্টিত, দেই এইটো তোমালোকৰ চিত্ৰটো আঁকি ল'বা ভালকৈ, কিতাপত আছে মই দেখাই দিছোঁ, এইটো হ'ল আমাৰ চিত্ৰ, পাতৰ প্ৰস্থচ্ছেদৰ চিত্ৰটো মই আঁকি দিছোঁ, তোমালোকে ভালকৈ আঁকি ল'বা, এইটো চাই লোৱা চিত্ৰটো কি আছে, চিত্ৰটো ভালকৈ আঁকিবা তোমালোক, এইখিনি হৈ গ'ল আমাৰ চিত্ৰটো। এতিয়া চোৱা আমি টুৱেণ্টি ছিক্স নম্বৰ কুৱেশ্যনটো চাই লওঁ, টুৱেণ্টি ছিক্স নম্বৰ উদ্ভিদত শ্বেতসাৰ উপস্থিতি ধৰা পেলাবলৈ কোনবিধ ৰাসায়নিক দ্ৰব্য ব্যৱহাৰ কৰা হয়, উত্তৰ লঘু আয়োডিনৰ দ্ৰব্য ব্যৱহাৰ কৰা হয়, এইটো আমাৰ এনচাৰ হৈ গ'ল। এতিয়া টুৱেণ্টি ছেভেন নম্বৰ কুৱেশ্যনটো চাবা কি আছে, টুৱেণ্টি ছেভেন নম্বৰ কুৱেশ্যনটো, টুৱেণ্টি ছেভেন নম্বৰটো চাই লওক, পাতত থকা সৰু সৰু ৰন্ধ্ৰবোৰৰ নাম কি, এইবোৰে কি কাৰ্য সমাধা কৰে,
এইটো আহিছিল মেট্ৰিকতে। উত্তৰ, পাতত থকা সৰু সৰু ৰন্ধ্ৰবোৰৰ নাম হ'ল পত্ৰ ৰন্ধ্ৰ। তাৰপিছত চাবা, আলোক সংশ্লেষণ প্ৰক্ৰিয়াৰ বাবে লাগতিয়াল বিহাল পৰিমাণৰ গেছৰ আদান প্ৰদান এই ৰন্ধ্ৰবিলাকৰ মাজেৰে সংঘটিত হয়। এইটো আমাৰ আনচাৰ হৈ গ'ল। তাৰপিছত 28 নম্বৰ কুৱেশ্যনটো চাবা, শ্বেতসাৰৰ অংশ ভাঙি সৰল চেনীলৈ পৰিৱৰ্তিত কৰা উৎসেচকবিধ কি? উত্তৰ, এমাইলেজ। 29 নম্বৰ কুৱেশ্যনটো চাবা, প্ৰটিন বিশ্লেষী যিকোনো দুটা উৎসেচকৰ নাম লিখা। উত্তৰ, পেপচিন আৰু ট্ৰিপচিন। তাৰপিছত চাবা 30 নম্বৰ কুৱেশ্যনটো কি আছে, কোহে এ টি পি কিয় ব্যৱহাৰ কৰে? উত্তৰ, কোহৰ এণ্ডথাৰ্মিক বিক্ৰিয়া সংঘটিত কৰাৰ বাবে এ টি পি অণু ব্যৱহাৰ কৰে। এতিয়া 31 নম্বৰ কুৱেশ্যনটো চাবা, জৈৱ অনুঘটকবোৰ কি? এনে দুটা অনুঘটকৰ নাম লিখা। আমাৰ শৰীৰত এইবোৰে গ্ৰহণ কৰা ভূমিকা আলোচনা কৰা। এইটো তোমাৰ মেট্ৰিকত আহিছিল। উত্তৰ, যিবিলাক পদাৰ্থ খাদ্যৰ জটিল অণুবোৰক ভাঙি সৰল অৱস্থালৈ পৰিৱৰ্তন কৰিব পাৰে সেইবিলাককে জৈৱ অনুঘটক বোলে। দুটা জৈৱ অনুঘটকৰ নাম হ'ল পেপচিন, ট্ৰিপচিন আৰু এমাইলেজ। মই তিনিটা লিখি দিছোঁ দেই, তোমালোক যিকোনো দুটা লিখিবা, তোমালোকৰ মৰ্জি। মই কি কি তিনিটা লিখি দিলোঁ, পেপচিন, ট্ৰিপচিন আৰু এমাইলেজ। তোমালোক পেপচিন আৰু ট্ৰিপচিন লিখিব পাৰা। মই তিনিটা লিখি দিছোঁ, তোমালোকৰ মৰ্জি, যিকোনো দুটা লিখিবা। তাৰপিছত এনচাৰখিনি চাবা, আমি খাদ্য গ্ৰহণ কৰাৰ পিছত খাদ্যভাগ সূক্ষ্মতম কণালৈ পৰিৱৰ্তিত হোৱাটো নিতান্তই প্ৰয়োজন। আমি খোৱা আহাৰ জটিল অৱস্থাৰ পৰা সৰল অৱস্থালৈ পৰিৱৰ্তন কৰাটো প্ৰয়োজন। আমাৰ শৰীৰত এই কাৰ্য জৈৱ অনুঘটকবিলাকে সমাধা কৰে আৰু এই জৈৱ অনুঘটকবিলাকে কাৰ্বহাইড্ৰেট, প্ৰটিন আৰু স্নেহ পদাৰ্থ আদিৰ জটিল অণুবোৰক ভাঙি সৰলতম অণুলৈ ৰূপান্তৰ কৰে যাতে ইহঁতক তেজে সহজতে শোষণ কৰি ল'ব পাৰে। এইটো আমাৰ আনচাৰ হৈ গ'ল। এতিয়া তোমালোক 32 নম্বৰ কুৱেশ্যনটো চাবা, এমিবাই কেনেকৈ পুষ্টি আহৰণ কৰে? চিত্ৰৰ সহায়ত ব্যাখ্যা কৰা। এমিবাই কেনেকৈ পুষ্টি আহৰণ কৰে, এইটো তোমাক চিত্ৰ আঁকিব দিছে আৰু অলপ ব্যাখ্যা কৰিব দিছে। উত্তৰ, মই দেখাই দিছোঁ দেই, এমিবাই কেনেকৈ মানে পুষ্টি আহৰণ কৰে, চিত্ৰটো মই দেখাই দিছোঁ, তাৰপিছত আমি ব্যাখ্যা কৰিছোঁ। চোৱা এইটো চিত্ৰ, তোমালোক চাই লোৱা আৰু তোমালোক কি কৰা, আঁকি লোৱা ভালকৈ। এইখিনি হ'ল আমাৰ চিত্ৰ। এতিয়া চোৱা, এমিবাই দেহৰ কোহাবৰণৰ দ্বাৰা সৃষ্টি হোৱা আঙুলি সদৃশ এবিধ কুটপাতৰ সহায়ত খাদ্য সংগ্ৰহ কৰি খাদ্য ঋক্তিকাত সৃষ্টি কৰে। এইটো আমাৰ আনচাৰ হৈ গ'ল। এতিয়া চাবা 33 নম্বৰ কুৱেশ্যনটো, বিলাই কি, ইয়াৰ কাৰ্য আৰু গঠন লিখা। উত্তৰ, ক্ষুদ্ৰান্তৰ বেৰত কিছুমান আঙুলি সদৃশ প্ৰবৰ্ত থাকে, এই প্ৰবৰ্তবোৰক বিলাই বোলে। তাৰপিছত চাবা, ইয়াৰ কাৰ্য আৰু গঠন আমি কি লিখিলোঁ চাই লওঁ। ইয়াৰ কাৰ্য আৰু গঠন হ'ল, বিলাইবোৰে ক্ষুদ্ৰান্তৰ অন্ত আৱৰণী পাচিত খাদ্য শোষণৰ বাবে বিস্তৃত হৈ থাকে। বিলাই বেৰৰ ৰক্তবাহী জালিকাৰে আৱিষ্টিত হৈ থাকে। এই ৰক্তবাহী নলিকাবোৰে শোষিত আহাৰ দেহৰ সকলো কোষলৈ পৰিবহণ কৰে। কোষে ইয়াৰ পৰা শক্তি আহৰণ কৰি কলা গঠন কৰে। এইটো আনচাৰ হৈ গ'ল। এতিয়া চোৱা 34 নম্বৰ কুৱেশ্যনটো কি আছে, 34 নম্বৰটো, অবাচন কাক বোলে? উদাহৰণ দিয়া। উত্তৰ, অক্সিজেনৰ অনুপস্থিতিত সংঘটিত হোৱা সহন প্ৰক্ৰিয়াক অবাচন বোলে। উদাহৰণ, ইষ্ট আৰু বেক্টেৰিয়া। এতিয়া চোৱা 35 নম্বৰ কুৱেশ্যনটো, অবাচন ক'ত সংঘটিত হয়? উত্তৰ, কুপ্ৰহৰ বা চাইটোপ্লাজম। মানে কুপ্ৰহৰ আৰু চাইটোপ্লাজম একেই দেই। কুপ্ৰহৰ তুমি মানে কুপ্ৰহৰৰ ইংলিছ যিটো শব্দ সেই হ'ব চাইটোপ্লাজম। এতিয়া চোৱা 36 নম্বৰ কুৱেশ্যনটো চাই লওক কি আছে আমাৰ 36 নম্বৰ কুৱেশ্যনটো, সবাচন কাক বোলে? উদাহৰণ দিয়া। উত্তৰ, অক্সিজেনৰ উপস্থিতিত সংঘটিত হোৱা সহন প্ৰক্ৰিয়াক সবাচন বোলে। উদাহৰণ, মানুহ, গৰু, ছাগলী ইত্যাদি। এইটো আমাৰ এনচাৰ হৈ গ'ল।